সকলো যিখিনি খেতিয়ক আছে, শ্রমিক আছে, তেওঁলোককো বিজেপিয়ে মুঙৰিলাল বুলি ভাবে। মুঙৰিলাল মানুহ কিনো? এজন সাধাৰণ খাটি খোৱা দুখীয়া মানুহ। অসমৰ 70% মানুহটো মুঙৰিলাল। ভূপেন বৰাই যদি সেই মানুহখিনিৰ কাৰণে সপোন দেখিছোঁ, কংগ্ৰেছে যদি সেই মানুহখিনিৰ ভৱিষ্যত সংস্থাপনৰ কাৰণে, উপাৰ্জন বৃদ্ধিৰ কাৰণে সপোন দেখিছোঁ, দুখীয়া মানুহখিনি যদি, মইতো সঁচা, মই মুঙৰিলালেই হয়। মই গৰু গাড়ীত পথাৰলৈ গৈছিলোঁ ককা দেউতাৰ লগত, মই গৰু গাড়ীত পথাৰলৈ গৈছিলোঁ, পথাৰত হাল বাই পাইছোঁ, খোজকাঢ়ি পেলাই স্কুললৈ গৈছিলোঁ, আজি মই গৰু গাড়ী পাই হেলিকপ্টাৰলৈকে আহিছোঁ। এইটো বিজেপিয়ে কেনেকৈ সহ্য কৰিব? এইটো বিজেপিয়ে কেনেকৈ সহ্য কৰিব? এইটো সহ্য কৰিব নোৱাৰে। বিজেপিৰ কথা হৈছে ধনী মানুহখিনি ধনী হৈ যাব লাগে, দুখীয়া মানুহখিনি আৰু দুখীয়া হৈ যাব লাগে। তেওঁলোকৰ কাৰণে হিন্দু মুছলমানটো মেইন ৰাজনীতি, আমাৰ কাৰণে ৰাজনীতি হৈছে কেনেকৈ পিছপৰা দুখীয়া মানুহখিনিক আমি আৰ্থিকভাৱে সকাহ দিব পাৰোঁ। বিজেপিৰ লগত আমাৰ বেছিক যিটো পাৰ্থক্য সেইটো হৈছে যে তেওঁলোকে হিন্দু মুছলমানৰ নামত ভাগ কৰিছে, আমি সমাজখন ধনী দুখীয়া যিটো ভাগ হ'বলৈ গৈ আছে সেই ভাগটোৰ মাজত যিখন ৱাল হৈছে সেই ৱালখন সৰু কৰি পেলাই দুখীয়া মানুহখিনিক কেনেকৈ আগবঢ়াই দিব পাৰোঁ, আমি সেই ধৰণৰ চিন্তা চৰ্চাৰে ৰাজনীতি কৰিছোঁ। আপুনি খুব ধুনীয়াকৈ কৈছে যে মই কৈছিলোঁ মধ্য অসমে যিটো ঠিক কৰিব, হয়নে, নগাঁৱে যিটো ঠিক কৰিব সেইটো অসমে কৰিব, কেলৈ কৈছিলোঁ? মুখ্যমন্ত্ৰী ডাঙৰীয়াই কালি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক উপলুঙা কৰিছে। মুখ্যমন্ত্ৰী ডাঙৰীয়াই কালি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক তুচ্ছতাচিল্য কৰিছে, কাৰণ মধ্য অসম বুলি ক'লে, মধ্য অসমে নিৰ্ণয় কৰিব বুলি ক'লে, নগাঁৱে নিৰ্ণয় কৰিব বুলি ক'লে আমি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক বুজাওঁ। অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ বাটটো হাবি কাটি উলিয়াইছিলে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে, আৰু সেই বাটটোত আজি গোটেই অসমীয়া জাতিটো চলি আছে। মই সেই কথাটো কৈছোঁ, কিন্তু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ক'ব বিচাৰে যে শংকৰদেৱে নহয়, হিমন্ত বিশ্ব শৰ্মাই ঠিক কৰিব। গতিকে তেখেতে শ্ৰীমন্ত শংকৰদেৱতকৈও ডাঙৰ বুলি ভাবে। শ্ৰীমন্ত শংকৰদেৱে দেখুৱা বাটটোত তেখেতে নচলি ক'ত শংকৰদেৱে কীৰ্তন দশম নামঘোষাত কৈছে যে আনৰ ধৰ্মক ঘৃণ কৰিব লাগে বুলি? যদি তেখেতে প্ৰকৃত হিন্দু, কোনখন হিন্দু শাস্ত্ৰত ক'ত লিখা আছে যে আনৰ ধৰ্মক, আন জাতিক, আন ভাষাক ঘৃণ কৰিব লাগে বুলি? তেওঁ শংকৰদেৱক উপলুঙা কৰে, তেওঁ শংকৰদেৱকো তুচ্ছতাচিল্য কৰে, সব পাহৰি গৈছে, হিতাহিত জ্ঞান হেৰুৱাই পেলাইছে। আজি আমাৰ ডিফু সমষ্টিৰ প্ৰাৰ্থী জয়ৰাম ইংলেং ডাঙৰীয়াই নমিনেশ্যন দিব। আমাৰ 3খন জিলা কংগ্ৰেছ, আমি সকলোৱে তেখেতক সং দিবলৈ আহিছোঁ। আৰু বিশেষকৈ এই পাহাৰীয়া জিলাকেইখনত যোৱা সময়ছোৱাত চিণ্ডিকেটৰ নামত যি লুণ্ঠন চলিছে, সেই লুণ্ঠনৰ প্ৰত্যুত্তৰ এইবাৰ লোকসভা নিৰ্বাচনত কাৰ্বি আংলং, ৱেষ্ট কাৰ্বি আংলং, ডিমা হাছাও ৰাইজে দিব। দ্বিতীয়তে, আজি যিকেইজন মানুহৰ হাতত অট'নমাছ কাউন্সিলৰ শাসন আছে 2খন কাউন্সিলতে, এওঁলোকে দুৰ্নীতি ভ্ৰষ্টাচাৰত নিমজ্জিত বুলি এওঁলোকৰ বিৰুদ্ধে দুৰ্নীতিৰ আঙুলি টোৱাইছিলে বিজেপি দলে, আৰু এওঁলোকৰ বিৰুদ্ধে এনকোৱাৰী ডিমাণ্ড কৰিছিলে, এওঁলোকৰ কাৰাপশ্যনৰ বিৰুদ্ধে এনকোৱাৰী ডিমাণ্ড কৰিছিলে বিজেপি দলে, আৰু এইকেইজন মানুহৰ কাৰণে এই পাহাৰীয়া জিলাকেইখনত কংগ্ৰেছৰ সাংগঠনিক অৱস্থা বেয়া হৈছিলে, কাৰণ এওঁলোকে যে লুটপাট কৰিছিলে সেইটো এই অঞ্চলৰ মানুহে গম পাইছিলে। কিন্তু যি মুহূৰ্তত তুলিৰাম ৰংহাং ডাঙৰীয়া বিজেপিত যোগদান কৰিলে, তেওঁলোকৰ বিজেপি অফিচত এটা ৱাশ্বিং মেচিন আছে আপোনালোকে জানে, যিমান দুৰ্নীতিপ্ৰায়ণ মানুহক আপুনি যদি তেওঁলোকক বিজেপি ৱাশ্বিং মেচিনত এবাৰ জুবুৰিয়াই দিয়ে সেইজন চাফা হৈ যায়। গতিকে সেই ৱাশ্বিং মেচিনত চাফা হোৱা তুলিৰাম ৰংহাং ডাঙৰীয়াক পাহাৰৰ মানুহে এবাৰ পদুম ফুলৰ শিবা উভালি পেলাই চাফা কৰিবলৈ গৈ আছে। ছাৰ, আৰু এটা কথা